Hi friends, moi dia video shoot kori bolu goi asu ami dipor bilot naloke sai thak lo vlog ti ya mor logot ase raju raju da ase anuskar papa anusmitar papa raju da ase aro logot anusmita ase anusmita এইফালে হাই কৰি দিয়া হাই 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 চাই থাকিব ও মাইনা মাইনা ও তোমাৰ এক্সাম কেনেকুৱা এইবাৰ এদিন ইয়াতে আছো বহা ইয়াতে বহা অ ভালকৈ লিখিছা না গোটেইখিনি কিমান দিন হ'ল এক্সাম হেৰি হ'ব এসপ্তাহ আৰু বিহু কেনেকুৱা এইবাৰ বিহু কেনেকুৱা গ'ল তোমালোকৰ এইবাৰ বিহু বিহুত কি কি খালা তোমালোকে কি কি আনিছিলা দৈ চৈ খাইছা ন ঠিক আছে মাছ মাংস আনিছিল নে নাই পাপাই আনিছে ন গাইস মই তো দীপৰ বিলত আহিলো আমি আজি ইয়াতে অকমান ৰখিছো আমি আ মই দীপৰ বিলত আহিলো অনুস্মিতা আহিছে নমস্কাৰ মই পকা পিঠা পকা পিঠা মিতাপত আহিছে অনুস্মিতা অনুস্মিতা তুমি কি কবা আজি পকা পিঠা মিতাপত যে আহিছা কিবা অকণমান কৈ দিয়া ভাল লাগিছে নহয় জানো ঠিক আছে